হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম কানাড়া বেংকত মুকলি হোৱা 800টা পিঅ' পোষ্টৰ বিষয়ে, আৰু লগতে চাম এই পদকেইটাত আমি কেনেকৈ এপ্লাই কৰিব পাৰোঁ আৰু এপ্লাই কৰিবলৈ আমাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব। গতিকে চাই থাকিব এই ভিডিঅ'টো। চ' ফ্ৰেণ্ডছ, বেংকত চাকৰি কৰিব খোজাসকলৰ বাবে এটা বহুত ভাল খবৰ। কানাড়া বেংকত বৰ্তমান মুকলি হৈছে 800টা পিঅ' পোষ্ট, আৰু এই এডভাৰটাইজমেণ্টটো চাবলৈ প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত খুলি ল'ব, আছাম টেক ইনফো ডট ইন ৱেবছাইটটো খোলাৰ লগে লগে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ দেখা পাব। তাৰপিছত লেটেষ্ট পোষ্ট ছেকশ্যনত আপোনালোকে যিটো প্ৰথম পোষ্ট দেখা পাব, চাওক কানাড়া বেংক ৰিক্ৰুইটমেণ্ট 800টা পদ খালি, আৰু যিটো লাষ্ট ডেট দিয়া হৈছে, লাষ্ট ডেটটো হৈছে 13 নৱেম্বৰ 2018। এই যিটো পোষ্ট দেখিছে ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল হ'ব, আৰু এই পেজটোতে আপোনালোকে এই এডভাৰটাইজমেণ্টটোৰ বিষয়ে গোটেইখিনি ডিটেইলছ পাই যাব, ঠিক আছে। চ' পেজটো খোল খালে, খোল খোৱাৰ লগে লগে আপোনালোকে স্ক্ৰল কৰিব, আৰু ইয়াত মই গোটেইখিনি ডিটেইলছ উল্লেখ কৰিছোঁ। চাওক কানাড়া বেংক ৰিক্ৰুইটমেণ্ট ডিটেইলছ, নেম অফ দ্য পোষ্ট, প্ৰভিচনেৰী অফিচাৰ অৰ্থাৎ পিঅ', টোটেল নম্বৰ অফ পোষ্ট 800টা পদ খালী আছে, আৰু কোনটো কেটেগৰীত কিমান পদ খালী আছে এইখিনি চাই লওক। জেনেৰেল কেটেগৰীৰ বাবে খালী আছে 400টা পদ, OBC কেটেগৰীৰ কেণ্ডিডেটৰ বাবে খালী আছে 216টা পদ, SC কেটেগৰীৰ কেণ্ডিডেটৰ বাবে খালী আছে 120টা পদ, আৰু ST কেটেগৰী কেণ্ডিডেটৰ বাবে খালী আছে 60টা পদ, টোটেল 800টা পদ, ঠিক আছে। আৰু এই পদকেইটাৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন কি কি বিচাৰিছে চাওক। কেণ্ডিডেটজন গ্ৰেজুৱেশ্যন হ'ব লাগিব, আৰু জেনেৰেল আৰু OBC কেটেগৰী কেণ্ডিডেটৰ মিনিমাম মাৰ্কছ 60% থাকিব লাগিব, আৰু ST, SC আৰু PWD কেণ্ডিডেটৰ ক্ষেত্ৰত মিনিমাম মাৰ্কছ 55% থাকিলেও হৈ যাব, আৰু কেণ্ডিডেটজন যিকোনো ৰিকগনাইজ গভৰ্ণমেণ্ট ইউনিভাৰ্চিটিৰ পৰা পাছ আউট হ'ব লাগিব। অ'কে, তাৰপিছত চাওক বয়স কিমান বিচাৰিছে। এজ লিমিটটো দিছে মিনিমাম 20 বছৰ আৰু মেক্সিমাম 30 বছৰ, অৰ্থাৎ কেণ্ডিডেটজনৰ বয়স 20 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'লে আপোনালোকে এই পদকেইটাৰ বাবে এপ্লাই কৰিব পাৰে। অ'কে, তাৰপিছত চাওক এপ্লিকেশ্যন ফিজটো ফৰ আদাৰ্ছ, মানে জেনেৰেল আৰু OBC কেটেগৰী কেণ্ডিডেটে পে' কৰিব লাগিব 708 টকা, ইনক্লুডিং 18% GST। অ'কে, তাৰপিছত চাওক ST, SC, PWD কেণ্ডিডেটে পে' কৰিব লাগিব 118 টকা, ইনক্লুড 18% GST, ঠিক আছে। আৰু এইটো আপোনালোকে পে' কৰিব লাগিব ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড নাইবা নেট বেংকিঙৰ জৰিয়তে, আৰু পে'মেণ্ট মেথডটো হ'ব অনলাইন। অ'কে, আৰু যিটো চেলাৰী ডিটেইলছটো দিছে, চেলাৰী ডিটেইলছটো চাই লওক। আপোনালোকৰ পষ্টিং হোৱাৰ পিছত আপোনালোকৰ পাৰ মান্থ চেলাৰী হ'ব 42,020 ৰুপিজ, অৰ্থাৎ 42,020 টকা আপোনালোকৰ প্ৰতিমাহে চেলাৰী হ'ব। আৰু যিটো ছিলেকশ্যন প্ৰচিডিউৰৰ কথা উল্লেখ কৰিছে সেইটো চাওক। প্ৰথমতে আপোনালোকৰ এটা অনলাইন অবজেক্টিভ টেষ্ট হ'ব, তাৰপিছত গ্ৰুপ ডিছকাশ্যন হ'ব, আৰু তাৰপিছত পাৰ্চনেল ইণ্টাৰভিউ, আৰু তাৰপিছত আপোনালোকৰ ছিলেকশ্যন হৈ যাব। তাৰপিছত চাওক হাউ টু এপ্লাই, আপোনালোকে এই জবকেইটাত কেনেকৈ এপ্লাই কৰিব পাৰিব। আপোনালোকে কানাড়া বেংকৰ অফিচিয়েল ৱেবছাইটত গৈও অনলাইন এপ্লাই কৰিব পাৰে, নাইবা মই তলত এটা এপ্লাই লিংক দি দিছোঁ, তাত গৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে, ঠিক আছে। তাৰপিছত স্ক্ৰল কৰিব, তাৰপিছত চাওক লাষ্ট ডেটটো ইয়াত উল্লেখ আছে 13 নৱেম্বৰ 2018, আৰু আপোনালোকে যদি অফিচিয়েল ন'টিফিকেশ্যনটো চাব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিলে হ'ল, আপোনালোকে অফিচিয়েল ন'টিফিকেশ্যনটো PDF ফৰ্মেটত চাব পাৰিব, ঠিক আছে। আৰু যদি আপোনালোকে অনলাইন এপ্লাই কৰিব খোজে তেতিয়াহ'লে ক্লিক হিয়াৰ, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে IBPSৰ যিটো অনলাইন এপ্লাই পেজ, সেই পেজটো খোল খাব, আৰু ইয়াতে প্ৰথমতে আপোনালোকে ক্লিক হিয়াৰ ফৰ নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াত ক্লিক কৰিব লাগিব। প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কমপ্লিট কৰিব লাগিব, তাৰপিছত আপোনালোকৰ এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু এটা পাছৱৰ্ড পাব। সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো ইয়াত এণ্টাৰ কৰি ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন পাব। সেইখন ফিল আপ কৰিলে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম ছাবমিশ্যন কমপ্লিট হৈ যাব। অ'কে, আৰু যদি আপোনালোকৰ কিবা কনফিউজন আছে অনলাইন ফৰ্ম ফিল আপ কৰাক লৈ, তেতিয়াহ'লে ইয়াতে চাওক হাউ টু এপ্লাই বুলি এটা ইয়াত অপশ্যন দেখা পাব। হাউ টু এপ্লাইত ক্লিক কৰিব, PDF ফাইল এটা ডাউনলোড হ'ব, তাত ষ্টেপ বাই ষ্টেপ মেনশ্যন থাকিব কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব, ঠিক আছে। চ' ফ্ৰেণ্ডছ, এইটোৱে হৈছে কানাড়া বেংকত মুকলি হোৱা 800টা পিঅ' পোষ্টৰ এডভাৰটাইজমেণ্ট। মই যিমান পাৰোঁ সহজত গোটেইখিনি বুজাবলৈ ট্ৰাই কৰিছোঁ, তাৰপিছতো যদি আপোনালোকৰ কিবা কনফিউজন আছে তেন্তে মোক কমেণ্টত জনাব, নাইবা মোৰ ফেচবুক পেজ আছাম টেক ইনফো, তাতো মোক পাৰ্চনেলি মেছেজ কৰিব পাৰে, ঠিক আছে। আৰু এই পোষ্টটোৰ লিংক মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্টলি পোষ্টটো একচেছ কৰিব পাৰিব। আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। গতিকে আজিলৈ এইখিনিয়ে, ধন্যবাদ।